নমস্কাৰ মই উৎপল যুদ্ধই ছানি ধৰিছে সমগ্ৰ ইউৰোপ চেপা উত্তেজনা ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণে ভৰি দিলে সপ্তম দিনত এতিয়াও অনিশ্চিত বিশ্বৰ ভৱিষ্যত কাৰণ ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুতিনে পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰৰ ভাবুকি দিছে যদিহে পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ হয় তেন্তে কি হ'ব বিশ্বৰ পৰিস্থিতি কোন দেশৰ পাৰমাণৱিক শক্তি কিমান সেই বিষয়ে আলোচনা কৰিম আজিৰ ৰাউণ্ড দি ক্লকৰ ডাঙৰ খবৰ হিতানত তাৰ পূৰ্বে চাওঁ আহক যুদ্ধৰ এটা ভয়াৱহ দৃশ্য Контроль есть человек, вот в этом доме. В цьому будинку Де? Ну може, зараз знайдемо. ৰাছিয়ান সেনাই এইদৰে ধ্বংস কৰি পেলাইছে ইউক্ৰেইনৰ চিকিৎসালয়ৰ প্ৰসূতি ৱাৰ্ড এই ভিডিঅ' আজি শ্বেয়াৰ কৰিছে ইউক্ৰেইনৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এনেদৰে ইউক্ৰেইনৰ এখনৰ পাছত আন এখন চহৰত দখল অভিযান চলাই গৈছে ৰুছ সেনাই এতিয়া আহিছোঁ ডাঙৰ খবৰ হিতানলৈ ইউক্ৰেইনত যুদ্ধ চলি থকাৰ মাজতে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুতিনে নিজৰ সেনাবাহিনীক প্ৰতিৰোধী শক্তিক স্পেচিয়েল এলাৰ্টত ৰাখিবলৈ আহ্বান জনাইছে এই প্ৰতিৰোধী শক্তিত সন্নিৱিষ্ট হৈ আছে পাৰমাণৱিক অস্ত্ৰ-শস্ত্ৰ পুতিনে নিজৰ সেনাবাহিনীৰ মুৰব্বীক নিৰ্দেশ দি কয় যে পশ্চিমীয়া দেশসমূহে যথেষ্ট আক্ৰমণাত্মক বক্তব্য দি আহিছে যাৰ বাবে প্ৰতিৰোধী শক্তি সাজু কৰাৰ সময় আহি পৰিছে পুতিনৰ এই বক্তব্যৰ লগে লগে পাৰমাণৱিক অস্ত্ৰক লৈ সমগ্ৰ বিশ্বত আৰম্ভ হৈছে নতুন চৰ্চা নতুন আশংকা প্ৰথমতে জনাই ল'ব বিচাৰিছোঁ এই পাৰমাণৱিক অস্ত্ৰ আচলতে ইমান ভয়ানক হয় কিয় পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ কৰিলে ব্যাপক মাত্ৰাত ৰেডিয়েশ্যন বিকিৰিত হয় বিস্ফোৰণৰ পাছত দীৰ্ঘ সময় ধৰি ইয়াৰ প্ৰভাৱ ৰৈ যায় বিশ্বত এতিয়ালৈকে মাত্ৰ দুবাৰহে পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ হৈছে এতিয়াৰ পৰা ৭৭ বছৰ পূৰ্বে আমেৰিকাই জাপানৰ দুখন চহৰত পাৰমাণৱিক বোমা নিক্ষেপ কৰিছিল ফলত হিৰোশ্বিমাত ৮০,০০০ আৰু নাগাসাকিত ৭০,০০০ লোকৰ মৃত্যু হৈছিল ইয়াৰ পৰাই অনুমান কৰি ল'ব পাৰি যে পাৰমাণৱিক অস্ত্ৰ আচলতে কিমান ভয়াৱহ এবাৰ চাওঁ আহক কোন দেশৰ ওচৰত কিমান পাৰমাণৱিক অস্ত্ৰ-শস্ত্ৰ আছে বিশ্বত এতিয়ালৈকে মাত্ৰ কেইখনমান দেশৰ ওচৰতহে পাৰমাণৱিক অস্ত্ৰ আছে দেশকেইখন হ'ল আমেৰিকা ব্ৰিটেইন ৰাছিয়া ফ্ৰান্স চীন ভাৰত পাকিস্তান ইজৰাইল আৰু উত্তৰ কোৰিয়া কোনো দেশে মুকলিকৈ পাৰমাণৱিক অস্ত্ৰ প্ৰস্তুত নকৰে কিন্তু জনা যায় যে পাৰমাণৱিক শক্তিৰ অধিকাৰী দেশসমূহৰ সেনাৰ ওচৰত ৯,০০০তকৈ অধিক পাৰমাণৱিক অস্ত্ৰ আছে ছুইডেনস্থিত সংস্থা ষ্টকহোম ইণ্টাৰনেশ্যনেল পিছ ৰিচাৰ্চ ইনষ্টিটিউচনে বিগত বৰ্ষত প্ৰকাশ কৰা এটা ৰিপৰ্টত উল্লেখ কৰিছিল যে ২০২০ বৰ্ষৰ আৰম্ভণিত এই ৯খন দেশত কমেও ১৩,৪০০ পাৰমাণৱিক অস্ত্ৰ আছে ইয়াৰ ভিতৰত ৩,৭২০ তেওঁলোকৰ সেনাবাহিনীৰ জিম্মাতে আছে প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ইয়াৰ ভিতৰত ১৮০০ পাৰমাণৱিক অস্ত্ৰ হাই এলাৰ্টত ৰখা হৈছে যাতে তাক কম সময়ৰ ভিতৰতে ব্যৱহাৰ কৰিব পাৰি এই পাৰমাণৱিক অস্ত্ৰসমূহৰ ভিতৰত অধিকাংশই আছে আমেৰিকা আৰু ৰাছিয়াৰ ওচৰত ২০২০ চন পৰ্যন্ত আমেৰিকাৰ ওচৰত ৫,৮০০ আৰু ৰাছিয়াৰ ওচৰত ৬,৩৭৫ পাৰমাণৱিক অস্ত্ৰ আছে একেটা ৰিপৰ্টৰ মতে ভাৰতৰ ওচৰত থকা পাৰমাণৱিক অস্ত্ৰৰ সংখ্যা হ'ল ১৫৬ এতিয়া আপোনাৰ মনত স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হ'ব যে কেৱল এই ৯খন দেশৰ ওচৰতে কিয় পাৰমাণৱিক অস্ত্ৰ আছে আচলতে ১৯৭০ চনত ১৯০খন দেশৰ মাজত পাৰমাণৱিক অস্ত্ৰৰ সংখ্যা কম কৰিবৰ বাবে এক চুক্তি স্বাক্ষৰ হৈছিল আমেৰিকা ৰাছিয়া ব্ৰিটেইন ফ্ৰান্স আৰু চীনো এই চুক্তিৰ অংশীদাৰ আছিল কিন্তু ভাৰত পাকিস্তান আৰু ইজৰাইলে কেতিয়াও এই চুক্তিত স্বাক্ষৰ কৰা নাছিল চুক্তি অনুসৰি কেৱল ৫খন দেশকে পাৰমাণৱিক শক্তি সম্পন্ন দেশ হিচাপে গণ্য কৰা হৈছিল যিয়ে ১৯৬৭ চনৰ আগতেই পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল এই দেশকেইখন আছিল আমেৰিকা ৰাছিয়া ফ্ৰান্স ব্ৰিটেইন আৰু চীন চুক্তিত কোৱা হৈছিল যে কোনো দেশে চিৰদিনৰ বাবে নিজৰ ওচৰত পাৰমাণৱিক অস্ত্ৰ ৰাখিব নোৱাৰে ক্ৰমশ ইয়াক হ্ৰাস কৰি আনিবই লাগিব চুক্তিৰ পাছত আমেৰিকা ফ্ৰান্স আৰু ৰাছিয়াই নিজৰ অস্ত্ৰ-শস্ত্ৰৰ পৰিমাণ কম কৰি আনে যদিও ভাৰত পাকিস্তান চীন আৰু ইজৰাইলে পাৰমাণৱিক অস্ত্ৰৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি কৰি গ'ল পাৰমাণৱিক অস্ত্ৰৰ সংখ্যা কমাই গ'লেও ৰাছিয়া আৰু আমেৰিকাৰ ওচৰতে সৰ্বাধিক পাৰমাণৱিক শক্তি আছে যদিহে আকৌ কোনো এখন দেশে পাৰমাণৱিক শক্তিৰ ব্যৱহাৰ কৰে তেনেহ'লে বিশ্ব যে এক প্ৰলয়ৰ সন্মুখীন হ'ব সেয়া নিশ্চিত শেষত চাওঁ আহক দিনটোৰ এটা চৰ্চিত ভিডিঅ' ইউক্ৰেইনৰ সাংবাদিক দাৰিয়া কেলেনিউক কান্দোনত ভাঙি পৰিছে ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ সন্মুখত নিজ দেশখনক নো ফ্লাই জোন হিচাপে ঘোষণা কৰি ইউক্ৰেইনৰ আকাশক ৰক্ষা কৰিবলৈ অনুৰোধ জনাইছে তেওঁ লগতে কৈছে যে নাটোৱে তৃতীয় বিশ্বযুদ্ধলৈ ভয় খাইছে কিন্তু সেয়া ইতিমধ্যে আৰম্ভ হৈছে
কি ক'লে ইউক্ৰেইনৰ সাংবাদিকগৰাকীয়ে সেয়া চাই লওক দিনটোৰ চৰ্চিত ভিডিঅ' শিতানত Ukrainian women and Ukrainian children are in deep fear because of bombs and missiles which are going from the sky. And Ukrainian people are desperately asking for the West to protect our sky. We are asking for the no-fly zone. We are saying in response that it will trigger World War III. But what is the alternative, Mr. Prime Minister? To observe how our children are, instead of planes, are protecting NATO from the missiles and bombs? What's the alternative for the no-fly zone? We have planes here, we have air defense system in Poland, in Romania. NATO has this air defense. At least this air defense could shield the Western Ukraine so that these children with women could come to the border. It's impossible now to cross the border. There are 30 kilometers of lines. Imagine crossing the border with a baby or with 2 children. I'm so glad that Samantha Power is coming here to the border from the Polish side. Let her come to the border from Ukrainian side and see that. Britain guaranteed our security under Budapest Memorandum. So you're coming to Poland. You're not coming to Kiev, Prime Minister. You're not coming to Lviv. Because you are afraid. Because NATO is not willing to defend. Because NATO is afraid of the World War III. But it is already started. And these are Ukrainian children who are there taking the hit. You're talking about more sanctions, Prime Minister. But Roman Abramovich is not sanctioned. He's in London. His children are not in the bombardments. His children are there in London. Putin's children are in Netherlands, in Germany, in mansions. Where are all these mansions seized? I don't see that. I see that my family members, that my team members are saying that we are crying. We don't have where to run. Well, This is what is happening, Prime Minister. well, thank you very much for your questions, and thank you for getting here today. And I'm glad that you have been able to get here. And look, I just want to say that I'm acutely conscious that there is not enough that we can do as the UK government to help in the way that you want. And I've got to be honest about that. And when you talk about the no-fly zone, as I said to Volodymyr Zelensky, I think a couple of times, unfortunately, the implication of that is that the UK would be engaged in shooting down Russian planes, would be engaged in direct combat with Russia. That's not something that we can do or that we've envisaged. And I think the consequences of that would be truly very, very difficult to control.